গুড মৰ্ণিং এভৰিওৱান, কি খবৰ ভালনে সকলোৰে? আজি মই মোৰ মৰ্ণিং ৰুটিনটো আপোনালোকৰ লগত শ্বেয়াৰ কৰিব ওলাইছোঁ আৰু মোৰ ৰাতিপুৱাটো আৰম্ভ হয় ফজৰ নামাজৰ পৰা। মৰ্ণিং মানে এটা নতুন দিনৰ আৰম্ভণি আৰু এগালমান ব্যস্ততা। ৰাতিপুৱাৰ সময়খিনিত সকলো ব্যস্ত, সেয়া হাউচৱাইফেই হওক বা ৱৰ্কিং ৱমেনেই হওক, আৰু ল'ৰা ছোৱালী স্কুল যাবলৈ থাকিলেতো কথাই নাই। আমাৰ মাকবোৰৰ এটা ডাঙৰ সমস্যা হৈছে টিফিন। হয়, টিফিনত কি দিম, কাৰণ ল'ৰা ছোৱালী এটা বস্তু এদিন খাইহে ভাল পায়। সদায় বেলেগ বেলেগ আৰু হেল্ডি টিফিন দিবই লাগে। মই টিফিনত ড্ৰাই ফ্ৰুটছটো কিন্তু সদায় এড কৰোঁ। ৰাতিপুৱাৰ ব্ৰেকফাষ্ট সদায় মই সোনকালে বনাই লওঁ, কাৰণ সকলো শুই থাকোঁতে মই মোৰ নিজৰ প্ৰায় কামবোৰ আজৰি কৰি লওঁ। ঘৰ সৰা মোচাৰ পৰা একেবাৰে বেটেৰী টিফিনৰলৈকে, তাইক উঠাই স্কুল পঠিওৱালৈকে মোৰ বহুত সময় লাগি যায়। সেইকাৰণে মই প্ৰায় কামবোৰ তাইক নুঠাৰ আগতে হেক কৰি লওঁ। কেতিয়াবা ভাবোঁ আমাৰ মাহঁতেও আমাৰ বাবে এনেকৈয়ে কষ্ট কৰিছিল, হয়তো ইয়াতকৈও বেছি। ছোৱালীকালত এইবোৰ অনুভৱ হোৱা নাছিল, বুজি পোৱা নাছিলোঁ তেওঁলোকৰ কষ্টবোৰ। কেৱল অৰ্ডাৰ কৰিছিলোঁ, মা এইটো বনাবা সেইটো বনাবা, আৰু মায়ে হাঁহি হাঁহি সকলো কৰিছিল। কিন্তু নিজে যেতিয়া মা খোলোঁ তেতিয়াহে অনুভৱ কৰোঁ যে তেওঁলোকে আমাৰ কাৰণে কি কৰা নাই, গোটেই জীৱনটো তেওঁলোকে আমাৰ বাবে জীয়াই আছে। আৰু সেইবাবে হয়তো আল্লাই মাকৰ ভৰিৰ তলত জন্ম দিছে। আৰু আপোনালোকৰ লগত কথা পাতি পাতি মোৰ ব্ৰেকফাষ্টটো প্ৰায় ৰেডি হৈ গ'ল, আৰু এতিয়া মই বেটীৰ টিফিনটো ৰেডি কৰি লওঁ। ৰাতিপুৱা উঠাৰ পৰা একো খাবলৈ সময় পোৱা নাছিলোঁ, সেয়ে মই চাহ একাপ খাই লওঁ। কিন্তু মই চাহ খোৱাৰ আগতে আমাৰ ঘৰত অহা সদায় আলহীক কিবা এটা দিব লাগিব। দেখুৱাইছোঁ আপোনালোকক কোন আলহীনো আমাৰ ঘৰত সদায় ৰাতিপুৱা আহে। সময়নো কেনেকৈ গম পাই নাজানো, মই চাহ খোৱা সময়ত সদায় আহিব, আৰু সিহঁতক নিদিয়াকৈ মই খাব নোৱাৰোঁ। আৰু আমাৰ ঘৰৰ আলহীকেইটা হ'ল এইয়া চাওক, শালিকা যোৰা এটা, সদায় ৰাতিপুৱা আহে, বিস্কুট খাই আকৌ গুচি যায়। কথা ক'ব নোৱাৰে সিহঁতে, কিন্তু বহুত বস্তু বুজি পায়। চ' এতিয়া মই চাহ একাপ খাই লওঁ, আৰু এতিয়া মহাভাৰতৰ যুদ্ধ এখন মোৰ বাকী আছে নহয় বেটীক উঠাই স্কুল পঠিয়াবলৈ। চ' আজি ভিডিঅ'টো ইমানেই, কেনেকুৱা লাগিলে জনাবলৈ নাপাহৰিব। আকৌ লগ পাই আছোঁ মোৰ নানিটি ভিডিঅ'ৰ সৈতে। আজিলৈ আহোঁ, বাই বাই।